নমস্কাৰ পুনৰ নতুন এটি ভিডিঅ' লৈ আপোনালোকৰ মাজত আহিলোঁ। যোৱাকালি মাৰ ঘৰৰ পৰা অনা ফুলগছ কেইজোপা আজি এনেকৈ ৰুই দিলোঁ ধুনীয়াকৈ। আৰু এয়া মা ঘৰত যোৱা দিনাখনৰ ভিডিঅ'। যোৱাৰ আগত নিজৰ ফুলনি বাগিচাত থকা ফুলখিনি ধুনীয়াকৈ চাই ল'লোঁ এপাক, আৰু 3 দিনৰ বাবে পানীখিনিও দি ল'লোঁ। ক'ৰবালৈ যোৱাৰ আগত ফুলখিনিক এনেকৈ এবাৰ চাই ল'লেহে মনটো ভাল লাগে। আৰু পূজাৰ বন্ধ পাইছিলোঁ, সেইবাবে বালিপথাৰ গ'লোঁ মাৰ ঘৰত। আৰু যোৱাৰ সময়ত এনেকৈ গৰম পানীত আমি খন্তেক সময় ৰ'লোঁ, আৰু গৰম পানীৰ সুন্দৰ পৰিৱেশ আমি উপভোগ কৰিলোঁ। বৰ ধুনীয়া ঠাইখন। এয়া বাইদেউ, ভিনদেউ, ৰিমবেট, জুলনা জুলি আছে। এয়া ভিনদেউ। আৰু এইটো চাইডে আমাৰ কেৰিন আৰু বাইদেউৰ ল'ৰাই এনেকৈ জুলি আছে। সিহঁতে বহুত ভাল পাইছে। এয়া আৰু এয়া গছ এজোপা এনেকৈ পৰি আছে, আৰু পৰি থকা গছতে বটলত এনেকৈ ফুলবিলাক ৰুই থৈছে। দেখিবলৈ বৰ ধুনীয়া লাগিছে। আৰু ঘৰ আহি পালোহি। ঘৰ আহি পাই মাৰ ফুলনি বাগিচাখন এপাক এনেকৈ চালোঁ। মাৰ ফুলনি বাগিচাখন চাই বহুত ভাল লাগে, সেইবাবে অহাৰ লগে লগে মই অকণমান কথা পতাৰ পিছত এনেকৈ ফুলখিনি চাই লওঁ। এনেকৈ ধুনীয়াকৈ সজাই ৰাখিছে মায়ে। অকণমান বয়স হৈছে, সেই গতিকে ভালকৈ চিজিল কৰি ৰাখিব নোৱাৰে, তথাপিও ধুনীয়াকৈ থৈ দিয়ে। দেখি বহুত ভাল লাগে, সেইবাবে আপোনালোককো ভিডিঅ'ৰ জৰিয়তে অকণমান দেখুৱাই দিলোঁ। আৰু এয়া এডেনিয়াম গছকেইজোপা বহুত ডাঙৰ হৈ গৈছে। আৰু এয়া বগেনভিলা। এই ফুলজোপা মই জীয়াবই নোৱাৰোঁ, কিন্তু আমাৰ মাৰ হাতত ধুনীয়াকৈ হৈ যায়। আৰু বৰ ধুনীয়া লাগে এনেকৈ চাপৰ চাপৰত ফুলি থাকিলে মানে। আৰু এয়া জবা ফুল। আৰু এইফালে স্নেক প্লান্ট ইমান বেছি হৈছে, এনেকৈ মাটিত দি থৈছে মায়ে। আৰু এইবিধ স্নেক প্লান্ট অকণমান বেলেগ, আৰু এইবিধো অকণমান বেলেগ। এইবিলাক চাই থাকিলে বহুত বেছি ভাল লাগে মনটো, সেইবাবে চাই থাকোঁ। আৰু এইজোপা চাওকচোন ইমান ধুনীয়া। ইয়াত 3 জোপা আছে বেলেগ বেলেগ, অকণমান অকণমান পাতটো বেলেগ। আৰু এয়া ঘৰলৈ অনা ফুলগছ কেইজোপা। আৰু এনেই এয়া ধুনীয়াকৈ নাৰিকল লাগিছে। আৰু এয়া মাজু দাদাৰ ঘৰ সোমাই যোৱা পদূলি, ইমান ধুনীয়াকৈ ৰাখিছে। দেখি বহুত বেছি ভাল লাগিলে, সেইবাবে ভিডিঅ' কৰি দিলোঁ। এয়া এনেকৈ ধুনীয়াকৈ ৰুই ৰাখিছে। এয়া তামোল গছত এনেকৈ গজাল দি পিনে টাবখিনি এনেকৈ সজাই ৰাখিছে, যাতে টাবটো পৰি নাযায়, সেইবাবে এনেকৈ গজাল দি দিছে। এইখিনি দৃশ্য দেখি মোৰ বহুত বেছি ভাল লাগিলে, সেইবাবে ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ। যিসকলে এনেকৈ সেউজীয়া চাই ভাল পায়, তেওঁলোকে ভাল পাব বুলি। এয়া ভোট জলকীয়া এনেকৈ লাগিছে। মোৰ লগতে আপোনালোককো সেউজীয়া দৃশ্য অকণমান দেখুৱাই দিলোঁ। এয়া আমাৰ গ্ৰীণ হাউচ
এনেকৈ ফুলখিনি ধুনীয়াকৈ সজাই থৈ দিওঁ। আজিলৈ আহোঁ, বাই।